হয় শিবসাগৰ জিলাত জাজিৰ পৰা ডিমোলৈকে 44 কিলোমিটাৰ যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত পথলৈ উন্নীতকৰণৰ যি কাম চলি আছে তাত হোৱা বিসংগতি দুৰ্নীতি অনিয়ম আদিৰ বিষয়ে কৈ কৈ আচলতে উন নপৰা অৱস্থা হৈছে আজি মই গৰিহাগৰ চহৰৰ এটা দৃশ্য দেখুৱাম গৰিহাগৰ চহৰৰ মাজেৰে যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ গৈছে সেই ঘাইপথটো চাৰিলেনযুক্ত পথৰ লৈ উন্নীত কৰাৰ কাম চলি আছে কিন্তু অতি পৰিতাপৰ বিষয় যে অতি লেহেমীয়া গতিত চলিছে আৰু এই চহৰখনৰ যি আচলতে 37 নং যি ৰাষ্ট্ৰীয় ঘাইপথ গৈছে তাৰ কাষত দ দ গাঁত আৰু পুখুৰী খান্দি থোৱাৰ ফলত বাৰুকৈয়ে সমস্যাৰ সন্মুখীন হৈছে ইয়াৰ ব্যৱসায়ীসকল মই দেখুৱাইছোঁ 37 নং যি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা তাৰ কাষত থকা ব্যৱসায় প্ৰতিষ্ঠানসমূহলৈ যাবলৈ এই ধৰণে হাঁকু পাৰি দিয়া হৈছে এই হাঁকুৱেদি পাৰ হওঁতে ইতিমধ্যেই বহু লোক গুৰুতৰভাৱে আহত হৈছে ইয়াৰ পানীত পৰি গৈছে যাৰ ফলত ইয়াত এক কিছু আজি 1-2 বছৰ ধৰি এই ধৰণৰ হৈ থকাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ক্ষতিগ্ৰস্ত হৈছে ব্যৱসায়ীসকল আনকি দুৰ্গা পূজাৰ সময়ত পূৰ্বতে এই স্থানসমূহত তেওঁলোকে দোকান পোহাৰ দিছিলে এইবাৰ সেয়াও নহ'ল যাৰ ফলত বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে আধা কাম কৰি এই ধৰণে বছৰৰ বছৰৰ পিছত মাহৰ পিছত মাহ ধৰি পেলাই থৈছে ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণ আৰু সংশ্লিষ্ট ঠিকাদাৰ প্ৰতিষ্ঠানে ইয়াৰ ব্যৱসায়ীসকল আছে যিসকল ভুক্তভোগী তেওঁলোক বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে জনসাধাৰণ পথ দুৰ্ঘটনা হৈছে কি ক'ব হয় এতিয়াতো চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বনাই থকাৰ পৰা আজি প্ৰায় 5 বছৰ হৈ গ'ল এই বনাই এই এৰে এই খান্দে এই আকৌ পুতে তাৰ কাৰণে আমি এতিয়া আমি ইয়াৰ স্থানীয় ক্ষুদ্ৰ ব্যৱসায়ী আমাৰ গাঁওসকল অহাও খুব মানে কষ্ট হৈছে আপোনালোকে নিজে দেখিছে ইয়াত কেনেধৰণৰ পুখুৰী সৃষ্টি হৈ আছে তাৰ উপৰি এই পূজাত এতিয়া আমাৰ এই ড্ৰেইনতে এগৰাকী মহিলা পৰি গৈছে পৰি তেখেতৰ অৱস্থাই বেয়া হৈ গ'ল এনেকুৱা ধৰণৰ কাম কৰিছে তেওঁলোকে আৰু একাংশ ব্যৱসায়ী আছে কি দেখিছে কি আপোনালোকে নিশ্চয়কৈ প্ৰত্যক্ষভাৱে দেখিছে আজি এই খনা জেগাটুকুৰা প্ৰায় 4 মাহৰ ওপৰত হ'ল তেওঁলোকে কয় যে আমাৰ পানী সিঁচিবলৈ মেচিনৰ অভাৱ সেইকাৰণে আজি এই 4 মাহ ধৰি পেলাই থৈছে আমাৰ এই দোকানৰ মুখখন আমাৰ ব্যৱসায় চলিবলৈ অসুবিধা হৈ গৈছে আমি ইয়াতে পূজা হ'লে দোকান দি পৰিয়াল পোহপাল কৰোঁ তেওঁলোকৰ লেহেমীয়া গতিৰ কাৰণে আজি আমাৰ পৰিয়াল পোহপাল দিবলৈও অসুবিধা হৈছে ইয়াত দোকানৰ সন্মুখত পুখুৰী পুখুৰী দেখিছে আপোনালোকে আৰু পুখুৰীয়ে খান্দে খান্দে এই খান্দিব এই এৰিব আকৌ খান্দিব এই এৰিব তেনেকৈ চলি আছে আৰু আজি 10 বছৰ দিন দেখি আছোঁ তেনেকৈ কি দাবী জনাব সোনকালে বনাই দিব লাগে এইটোকে দাবী জনাইছোঁ অতি সোনকালে হয় এয়া মই পুনৰ দেখুৱাইছোঁ এয়া হৈছে যি প্ৰায় 1500-1000ৰ ওপৰত ব্যৱসায় প্ৰতিষ্ঠান আছে গৰিহাগৰ চহৰত আৰু প্ৰতিখন ব্যৱসায়ী প্ৰতিষ্ঠানৰ সন্মুখত এই ধৰণে পুখুৰী সদৃশ পুখুৰী খান্দি থৈ গ'ল পুখুৰী সদৃশ বুলি ক'লে ভুল হ'ব পুখুৰী খান্দি থৈ গ'ল আৰু বৰ্তমান ব্যৱসায় প্ৰতিষ্ঠানসমূহলৈ অহা যোৱা কৰিবলৈ এইদৰে হাঁকু পাৰি দিবলগীয়া হৈছে যেন 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পাৰ হ'বলৈ যাবলৈ ইয়াত যেন এখন নৈ পাৰ হ'ব লাগিব তেনে অৱস্থাৰ সৃষ্টি হৈছে এয়া মই দেখুৱাইছোঁ ইয়াত কি অৱস্থা বৰষুণ দিলে কি অৱস্থা হ'ব সেয়া সহজে অনুময় আৰু একাংশ লোক আছে কি দেখিছে ইয়াত এই দেখি আছে আজি এই দুৰ্গা পূজাৰ সময়ত মানুহ এগৰাকী ড্ৰেইনবিলাকে জেগাই জেগাই যে খালী থৈ গৈছে তেনেকুৱাত মানুহ এগৰাকী মানে কি সোমাই গৈছে একদম অৱস্থা বেয়া হ'ব হাতে ভৰিয়ে দুখ পায় এইবোৰ ড্ৰেইনবিলাকৰ মাজে মাজে ফাঁকবিলাক মাৰি দিয়া নাই মানে এইবিলাকৰ মানুহ বহুত ৰাতি অসুবিধা হয় সন্ধিয়াৰ পিছত ব্যৱসায়টো বহুত অসুবিধা হৈছে এতিয়া মানুহ দোকানত বস্তু আনিলেও আনিবলৈ কিমান দিগদাৰ হয় কিমান জেগা ঘূৰি আনিবলগীয়া হয় যাব নোৱাৰে আকৌ এইসকল ব্যৱসায়িক প্ৰতিষ্ঠান বৰ্তমান তেওঁলোকে খুব প্ৰকাশ কৰিছে আৰু প্ৰশ্ন উত্থাপন কৰিছে কেতিয়া সম্পূৰ্ণ নিৰ্মাণ কৰি দিব এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ তথা চাৰিলেনযুক্ত পথলৈ কেতিয়া উন্নীত কৰিব তাৰ সেই প্ৰশ্ন উত্থাপন কৰিছে আৰু কেতিয়া এই পুখুৰীবিলাক পুতিব নিৰ্মাণকাৰী প্ৰতিষ্ঠানে সেয়াও প্ৰশ্ন উত্থাপন হৈছে অনাগত সময়ত লক্ষণীয় হ'ব এইসকল সৰ্বসাধাৰণ ব্যৱসায়ী তেওঁলোকে আৰু সৰ্বসাধাৰণ ৰাইজক আচলতে সকাহ দিব নে এনেধৰণে মৰণ ফান পাতি থৈ যাব নিৰ্মাণকাৰী সংস্থাসমূহে